অৰ পৰা অজগৰ অমিতা আৰ পৰা আম আপেল হৰ্ষইৰ পৰা ইটা ইলিচ দীৰ্ঘইৰ পৰা ঈগল ঈদ হৰ্ষৌৰ পৰা উট উৰাজাহাজ দীৰ্ঘৌৰ পৰা উষা ঊণ ৰিৰ পৰা ঋষি ঋণ এৰ পৰা এৰি পলু এক ঐৰ পৰা ঐৰাবত ঐক্য পোচাক ওৰ পৰা ওলকচু ওলকবি ঔৰ পৰা ঔষধ ঔটেঙা। ধন্যবাদ। এনেকুৱা ভিডিঅ' পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব।